চিৰাঙৰ ভাৰত ভূটান সীমান্তত বন মাফিয়াৰ দপদপনি চিৰাং ৰিপু সংৰক্ষিত বনাঞ্চলত বন বিষয়া সহ তিনি কৰ্মীক দলবদ্ধ আক্ৰমণ বন মাফিয়াৰ আহত চাৰি বন বিষয়া কৰ্মীক হস্পিতালত ভৰ্তি শ্বিলঙত উত্তৰ পূব পৰিষদৰ বৈঠক সামৰি অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ দুদিনীয়া অসম ভ্ৰমণত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব অমিত শ্বাহে কাইলৈ মুকলি ব্ৰহ্মপুত্ৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্প ভাৰতজোৰা ন্যায় যাত্ৰাৰ অংশগ্ৰহণৰ বাবে মাজুলীৰ আউনী আদি সত্ৰত উপস্থিত ৰাহুল গান্ধী সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামী সাক্ষাৎ ৰাহুল গান্ধীৰ কমলাবাৰী চাৰিআলি আৰু জেংৰাইমুখ তিনিআলি পদযাত্ৰা কাৰ্যসূচী জেৰাত পোহৰলৈ আহিছে তিনি ধন কুবেৰ সুকন্যা বৰা চামেদ আলী আৰু ভাস্কৰ ডেকাৰ সম্পত্তিৰ তথ্য পুনৰ পৰা বিছ কোটিগৰাকী তিনি অভিযুক্ত সম্পত্তি পাহাৰ দেখি হতবাক তদন্তকাৰী আৰক্ষী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ দুদিন বাকী অযোধ্যাত অব্যাহত প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ বিভিন্ন কাৰ্যসূচী 22 জানুৱাৰী অৰ্থসূচী ঘোষণা অসম চৰকাৰ বিয়লি আঢ়ৈ বজালৈ বন্ধ থাকিব সকলো কাৰ্যালয় আৰু শিক্ষা